চাকরাতা এখন এনেকুৱা ধুনীয়া হিল ষ্টেচন য'ত মানুহে প্ৰকৃতিৰ সৌন্দৰ্য ওচৰৰ পৰা দেখা পায়। যি আপুনি গৰম দিনত এখন ঠাণ্ডা আৰু শান্তিপূৰ্ণ ঠাই বিচাৰি আছে ফুৰিবৰ কাৰণে, তাৰ কাৰণে যদি আপুনি হিল ষ্টেচন যাব বিচাৰি আছে তেন্তে আপোনাৰ কাৰণে চাকরাতা বেষ্ট অপশ্যন হ'ব। যদি আপুনি হানিমুন ট্ৰিপ প্লেন কৰি আছে তাৰ উপৰিও আপুনি ফ্ৰেণ্ড আৰু ফেমিলিৰ লগত কিছু শান্তিৰ টাইম স্পেণ্ড কৰিব বিচাৰে তেন্তে চাকরাতালৈ নিশ্চয় যাব পাৰে। আৰু যদি আপুনি চাকরাতা যাবৰ কাৰণে প্লেন কৰি আছে তেন্তে এই ভিডিঅ'টোত আপুনি সকলো ইনফৰ্মেশ্যন পাব। আপুনি চাকরাতা কেনেকৈ যাব, তাত গৈ ক'ত ষ্টে কৰিব, তাত খোৱা লোৱা ফুডৰ অপশ্যন কি, তাত গৈ কি কি প্লেচ ভিজিট কৰিব আৰু তাৰ বাজেট কিমান হ'ব, গোটেই ইনফৰ্মেশ্যন এই ভিডিঅ'টোত চাব। গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাব। যদি আপুনি চেনেলত নতুন হয় তেন্তে আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। চ' এতিয়া যাওঁ বলক চাকরাতা। আৰু আপোনাক কওঁ চাকরাতা কেনেকৈ যাব। এতিয়া যাবৰ কাৰণে আপুনি মেইনলি দুটা অপশ্যন আছে, ট্ৰেইন আৰু প্লেন। আপুনি যদি প্লেনেৰে যাব বিচাৰে তেন্তে চাকরাতা নিয়াৰেষ্ট প্লেন এয়াৰপৰ্ট হৈছে ডেৰাডুনৰ জলিগ্ৰাণ্ড এয়াৰপৰ্ট। আৰু যদি আপুনি ট্ৰেইনেৰে যাব বিচাৰে তেতিয়াও আপোনাক ডেৰাডুনৰ ট্ৰেইন ষ্টেচনলৈ আহিব লাগিব। যদি আপুনি বাছেৰে আহিব ভাবি আছে তেন্তে আপুনি কোনো ঠাইৰ পৰা ডাইৰেক্টলি চাকরাতালৈ বাছ নাপাব। বাছেৰে ট্ৰেভেল কৰিবৰ কাৰণেও আপুনি ফাৰ্ষ্ট ডেৰাডুনলৈ আহিব লাগিব। জানিলো আমি ডেৰাডুন পোৱাৰ পিছত ডেৰাডুনৰ পৰা চাকরাতালৈ কেনেকৈ যাম। ডেৰাডুনৰ পৰা চাকরাতালৈ ডিষ্টেঞ্চ প্ৰায় 90-114 কিলোমিটাৰ ডিষ্টেঞ্চ হয়। 90-114 ডিষ্টেঞ্চ কিলোমিটাৰ কোৱাৰ কাৰণ হৈছে চাকরাতা যাবৰ কাৰণে ডেৰাডুনৰ পৰা দুটা ৰুট আছে। প্ৰথম ৰাস্তাটো হৈছে ডেৰাডুনৰ পৰা বিকাশ নগৰ হৈ চাকরাতা যায়। এই ৰুটেৰে গ'লে ডিষ্টেঞ্চ প্ৰায় 90 কিলোমিটাৰ হয়। কিন্তু হৈছে ডেৰাডুনৰ পৰা মুছুৰী হৈ চাকরাতা যায়। আৰু এই ৰাস্তাটোৰে গ'লে চাকরাতালৈ প্ৰায় ডিষ্টেঞ্চ 114 কিলোমিটাৰ হয়। ডেৰাডুনৰ পৰা আপুনি ৰেল ষ্টেচন বা প্লেন এয়াৰপৰ্টৰ পৰা ইজিলি বাছ, টেক্সি আৰু শ্বেয়াৰ টেক্সি চাকরাতালৈ পাই যাব। আৰু ইয়াৰ কষ্টৰ কথা ক'লে প্ৰাইভেট টেক্সি বুক কৰিলে আপুনি 2000-3000 ভিতৰত ৰুপিজ দিব লাগিব। যদি আপুনি শ্বেয়াৰ টেক্সি লয় তেন্তে ইয়াৰ কষ্ট 200-300 ৰুপিজ দিব লাগিব। যদি আপুনি ডেৰাডুনৰ পৰা বাছেৰে চাকরাতালৈ যাব বিচাৰে তেন্তে আপুনি বাছেৰে প্ৰথম বিকাশ নগৰলৈ যাব লাগিব। আৰু বিকাশ নগৰলৈ ইয়াৰ ভাড়া হৈছে 40 ৰুপিজ। বিকাশ নগৰৰ পৰা আপুনি ইজিলি শ্বেয়াৰ টেক্সি লৈ চাকরাতালৈ যাব পাৰিব। এতিয়া চাকরাতা পোৱাৰ পিছত আপুনি ক'ত থাকিব, তাতে গৈ আপুনি তাত হোটেল চাব লাগিব। চাকরাতাত আপুনি হোটেল, কেম্প, ৰিজৰ্ট তিনিটাৰে অপশ্যন পাব। যদি চাকরাতাৰ আমি হোটেলৰ কষ্টৰ কথা কওঁ, ইয়াত আপুনি ইজিলি 1000-2000 ভিতৰত পাই যাব। আপুনি ৰিজৰ্টত থাকিব বিচাৰে তেন্তে 3000 ভিতৰত আপুনি ইয়াত ৰিজৰ্ট পাই যাব। উপৰিও যদি আপুনি ইয়াত থাকি কেম্পৰ এক্সপিৰিয়েঞ্চ ল'ব বিচাৰে তেন্তে 1000 ৰুপিজত ইয়াত কেম্প এভেইলেবল থাকে। আপুনি আপোনাৰ বাজেটৰ হিচাপত যিকোনো এই তিনিটা অপশ্যনৰ এটা অপশ্যন লৈ ষ্টে কৰিব পাৰিব। আৰু যদি আমি চাকরাতাত খোৱাৰ অপশ্যনৰ কথা কওঁ, চাকরাতাৰ মেইন মাৰ্কেটত আপুনি সকলো ধৰণৰ ভেজ, নন ভেজ ৰেষ্টুৰেণ্ট পাই যাব। ইয়াত আপুনি গৈ খোৱা লোৱাৰ একো অসুবিধা নাপায়। এই হিচাপত 100-200 ৰুপিজৰ ভিতৰত আপুনি ডিচেণ্ট থালী এখন ইয়াত পাই যাব। এতিয়া আমি জানি লওঁ চাকরাতা পোৱাৰ পিছত তাত আমি কি কি ঠাই ভিজিট কৰিম, চাব লগা প্লেচবোৰ। ফাৰ্ষ্ট আপুনি যাব পাৰিব চেলমেৰি পিক। চেলমেৰি পিক চাকরাতা মেইন মাৰ্কেটৰ পৰা 5 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। এই ডিষ্টেঞ্চখিনি আপুনি চাকরাতাৰ মাৰ্কেটৰ পৰা শ্বেয়াৰ টেক্সি লৈও আহিব পাৰিব। এই চেলমেৰি পিক এটা এনেকুৱা ভিউ পইণ্ট হয় য'ৰ পৰা আপুনি গোটেই চাকরাতাৰ ভিউ দেখা পাব। এই পিকটোৰ পৰা অলপ ডিষ্টেঞ্চতে আছে পুৰাদি ভিলেজ। আপুনি ইয়াৰ পৰা এই ভিলেজখনতো যাব পাৰিব। এই ভিলেজখন পাহাৰত লাগি আছে। ইয়াৰ সৌন্দৰ্য বহুত ধুনীয়া হয়। আপুনি এই ভিলেজতো ভিজিট কৰিব পাৰিব। ইয়াৰ পিছত আপুনি যাব পাৰিব টাইগাৰ ৱাটাৰফল। টাইগাৰ ৱাটাৰফল বহুত ধুনীয়া হয়। চাকরাতা গ'লে এই ৱাটাৰফলটো ভিজিট কৰিব নাপাহৰিব। ৱাটাৰফলটো যাবৰ কাৰণে আপুনি 1 কিলোমিটাৰ ট্ৰেকিং কৰিব লাগিব। আৰু টাইগাৰ ৱাটাৰফলত চাবৰ কাৰণে আপোনাৰ এণ্ট্ৰি ফিজ হৈছে 30 ৰুপিজ। ৱাটাৰফলটো ইণ্ডিয়াৰ হায়েষ্ট ৱাটাৰফলৰ ভিতৰত এটা হয়। হাইট প্ৰায় 312 ফুট হয়। গতিকে ইমান ওপৰৰ পৰা পানী দেখা পোৱাটো এটা বহুত ধুনীয়া এক্সপিৰিয়েঞ্চ হয়। পিছত আপুনি যাব পাৰিব দেওবান। দেওবান চাকরাতাৰ পৰা প্ৰায় 13 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। দেওবানত আপুনি দেৱদাৰ গছেৰে ভৰা অৰণ্য দেখা পাব। ইয়াত আপুনি বহু ধৰণৰ জংঘল দেখা পাব। ইয়াৰ উপৰিও আপুনি ইয়াত গ'লে হিমালয় পৰ্বতৰ ধুনীয়া ভিউ দেখা পাব। যদি আপুনি এই প্লেচত উইণ্টাৰ ছিজনত আহে তেন্তে ইয়াত আপুনি বহুত স্ন' দেখা পাব, কাৰণ উইণ্টাৰত ইয়াত বহুত স্ন'ফল হয়। ইয়াৰ পিছত আপুনি যাব পাৰিব লাখান্দি। লাখান্দি চাকরাতাৰ পৰা প্ৰায় 19 কিলোমিটাৰ ডিষ্টেঞ্চত আছে। এই প্লেচটো চাকরাতাৰ ফেমাছ টুৰিষ্ট স্পটৰ ভিতৰত এটা হয়, কাৰণ ইয়াত উইণ্টাৰ ছিজনত বহুত বেছি স্ন'ফল হয়। টুৰিষ্ট ইয়াত স্ন'ফল এনজয় কৰিবৰ কাৰণে আহে। গতিকে উইণ্টাৰত গ'লে আপুনি এই প্লেচত ভিজিট কৰিব নাপাহৰিব। ইয়াৰ নেক্সট আপুনি যাব পাৰিব মৈলা বুগিয়াল।
মহিলা বুগিয়াল এখন বহুত ধুনীয়া প্লেস হয়। যাব কারণে আপনি 3 কিলোমিটার প্রায় ট্রেকিং করব। এই ট্রেকিং প্লেন এরিয়াত হয়। যদি আপনি বাইকেরে যাব বিচারে তেন্তে বাইকেরে আপনি যাব পারে। ইয়াত গিয়ে আপনি ধুনিয়া ঘন ঘন দেবদারর ত্রিভুজ দেখা পাব। খ পাহাড়ৰ ভিউবোৰ ধুনীয়াকৈ আপুনি এক্সপিৰিয়েঞ্চ ল'ব পাৰিব। ইয়াত গৈ আপুনি এটা ধুনীয়া কোৱালিটি টাইম স্পেণ্ড কৰি এটা ভাল এক্সপিৰিয়েঞ্চ ল'ব পাৰিব। এই প্লেচটো আপুনি যদি উইণ্টাৰত আহা তেন্তে চাৰিওফালে আপুনি স্ন'ফল দেখা পাব। নেক্সট আপুনি যাব পাৰিব মুণ্ডালি। মুণ্ডালি চাক্ৰাতাৰ পৰা প্ৰায় 36 কিলোমিটাৰ ডিষ্টেঞ্চত আছে আৰু এইখন প্লেচ চাক্ৰাতাৰ সকলোতকৈ বেছি ফেমাছ টুৰিষ্ট প্লেচ হয়। আৰু ইয়াৰ কাৰণ হৈছে ইণ্ডিয়াৰ অলিৰ পাছত এইখন দ্বিতীয় স্থান হয় য'ত স্ন'বৰ্ডিং বহুত বেছি হয়। ইয়াত উইণ্টাৰত বহুত স্ন' এক্টিভিটি হোৱা দেখা যায়। দেখিবলৈ এই প্লেচটো কোনো জান্নাততকৈ কম নহয়। গতিকে উইণ্টাৰত গ'লে এই প্লেচত আপুনি চাৰিওফালে কেৱল বৰফে দেখা পাব। চাক্ৰাতাৰ এই প্লেচটো মাষ্ট ভিজিট প্লেচ হয়। প্লেচবোৰ ভিজিট কৰি আপুনি যদি শ্বপিং কৰিব বিচাৰে তেন্তে আপুনি যাব পাৰে চাক্ৰাতাৰ নিউ মাৰ্কেট এৰিয়াত। ইয়াত গৈ আপুনি সকলো ধৰণৰ শ্বপিং কৰিব পাৰিব আৰু এই মাৰ্কেট এৰিয়া ভিজিট কৰিব পাৰিব। এয়া আছিল চাক্ৰাতাৰ মেইন মেইন টুৰিষ্ট স্পটবোৰ য'ত গ'লে আপুনি ভিজিট কৰিব পাৰিব। এতিয়া কথা হৈছে চাক্ৰাতা গ'লে আপুনি কেইদিনৰ ট্ৰিপ বনাব। চাক্ৰাতাৰ কাৰণে আপুনি 3 দিনৰ ট্ৰিপ বনাব পাৰে। 3 দিনত আপোনাৰ সকলো ঠাই ভিজিট কৰা হৈ যাব। চাক্ৰাতাত আপুনি সকলো টাইমতে আহিব পাৰিব। কেৱল মনচুনক বাদ দিলে হ'ল, মনচুনত ইয়াত বহুত বৰষুণ হোৱা দেখা যায়। সেইকাৰণে আপোনাৰ প্লেচবোৰ ভিজিট কৰাত অসুবিধা হ'ব পাৰে। যদি মই বাজেটৰ কথা কওঁ, চাক্ৰাতা আহি পোৱাৰ পিছত আপোনাৰ বহুত খৰচ নহয়। পাৰ পাৰ্চন আপোনাৰ 7,000লৈ খৰচ হ'ব 3 দিনত। আজিলৈ কেৱল এইখিনিয়ে। ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। যদি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' চাই ভাল পায় তেন্তে আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।